নমস্কাৰ আপোনালোকক পুনৰবাৰ মোৰ চেনেললৈ স্বাগতম জনাইছোঁ। আজিৰ ভিডিঅ'টোত মই এহাল ককা আইতাক অংকন কৰিম। আজিৰ ভিডিঅ'টোত ককাক অংকন কৰিম। ইয়াৰ পৰৱৰ্তী ভিডিঅ'টোত মই আইতাগৰাকীক অংকন কৰিম। যিসকলে মোৰ চেনেলটোলৈ নতুনকৈ আহিছে সেইসকলে ছাবস্ক্ৰাইব কৰি কাষতে থকা ঘণ্টা বটনটো টিপি অল কৰি দিব, যাতে মোৰ পৰৱৰ্তী ভিডিঅ'সমূহৰ ন'টিফিকেশ্যন আপোনালোকে পাই থাকে। তে আহক ভিডিঅ'টো আৰম্ভ কৰোঁ। ছবিখনৰ আউটলাইনৰ কামখিনি সম্পূৰ্ণ কৰাৰ পিছত লাহে লাহে মই শ্বেডিং কৰিবলৈ আৰম্ভ কৰিছোঁ। এই ছবিখন অংকন কৰিবলৈ প্ৰয়োজন হোৱা আহিলাসমূহৰ ছবি মই স্ক্ৰীনত দেখুৱাবলৈ চেষ্টা কৰিছোঁ। এই আহিলাসমূহৰ দ্বাৰাই গোটেই ছবিখন মই অংকন কৰিম। আপোনালোকে সম্পূৰ্ণৰূপে ভিডিঅ'টো শেষলৈকে চাব বুলি আশা কৰিলোঁ। আপোনালোকে যিহেতু দেখিছে মোৰ চেনেলটো প্ৰায় 950 ছাবস্ক্ৰাইবাৰ কমপ্লিট কৰিছে। যোনদিনাই মই 1K ছাবস্ক্ৰাইবাৰ কমপ্লিট হয় সেইদিনাখনেই মই এখন স্কেচ গিভএৱে ৰাখিম। গতিকে আপোনালোকে সোনকালে 1K হোৱাত মোক সহায় কৰিব বুলি আশা কৰিলোঁ। ধন্যবাদ।
আজিৰ ভিডিঅ'টো ইমানেই আছিলে। ইয়াৰ পৰৱৰ্তী ভিডিঅ'টোলৈ আপোনালোকৰ ওচৰলৈ সোনকালে অহাৰ চেষ্টা কৰিম। যিসকলে ভিডিঅ'টো ভাল পালে লাইক আৰু এটি কমেণ্টৰ জৰিয়তে আমাক উৎসাহিত কৰিব বুলি আশা কৰিলোঁ আৰু শ্বেয়াৰো কৰি দিব।